দেহী আগবঢ়াইছে লোটাস ম্যাট জেল এস পি এফ 50 ইয়ে ক্রিম নহি ইনোভেটিভ লাইট ওয়েট জেল হে জো ইজিলি এবজর্ব হো জায়ে স্মল মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G স্ন্যাপডিল আনবক্স ফ্যাশন আনবক্স জিন্দগি ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার বাইদেউ কিবা চিন্তা কৰি আছে নেকি? হা, কথা এটা ভাবি আছিলোঁ। আজি হস্পিটেলত এজন পেচেণ্ট লগ পালোঁ, এজন ৰিটায়াৰ্ড শিক্ষক। মানুহজনৰ ঘৈণীয়েকৰ এটা সমস্যা হৈছে। কি সমস্যা? তেওঁৰ ঘৈণীয়েকৰ এটা ডাঙৰ প্ৰব্লেম হৈছে। তেওঁলোকৰ তিনিটা সন্তান, দুজনী জীয়েকক বিয়া দিছে আৰু ঘৰৰ একমাত্ৰ পুতেকটোৱে কেলকাতাৰ কোম্পানী এটাত ডাঙৰ চাকৰি কৰে। তেনেহ'লেতো তেওঁলোকৰ সমস্যাই নাই। এৰা, চব ঠিকেই আছিল, কিন্তু সকলোবোৰ ঠিকে চলি থাকিলেও জীৱনত কিছুমান সমস্যা আহি পৰে। মানুহৰ জীৱনটোৱে এনেকুৱা নেকি, কিবা নহ'লে কিবা এটা সমস্যাৰ লগত অনবৰতে যুঁজি থাকিবলগীয়া হয়। মানুহগৰাকীৰ পুতেকে কেলকাতাৰ ছোৱালী এজনীৰ লগত বিয়া ঠিক কৰিছে। এতিয়া মাকৰ ভয় হ'ল যে ছোৱালীজনীয়ে যেন তেওঁৰ পুতেকক মাক দেউতাকৰ পৰা কাঢ়ি নিব বিচাৰিছে। হে ভগৱান, সেয়া আকৌ কি সমস্যা হ'ল? এতিয়া মানুহগৰাকীয়ে একো খাব নোৱাৰে, শুব নোৱাৰে, অনবৰতে পুতেকৰ কথা কৈ কান্দি থাকে। তেওঁৰ পুতেকে তেওঁক ভালদৰে বুজাব পাৰিলেই হ'ল আৰু। মই মানুহজনীক কৈছোঁ, পাৰিলে পুতেকক কেইদিনমান ঘৰত থকাকৈ মাতি দিবৰ কাৰণে, পাৰিলে ছোৱালীজনীকো মাতি দিবলৈ কৈছোঁ। বাইদেউ, মই আচলতে বৰ্ণিলৰ কথা এটা ক'বৰ বাবেহে আপোনাৰ ওচৰলৈ আহিছিলোঁ। বৰ্ণিল বোলে আইতাকৰ ওচৰলৈ যাব। কাক বিচাৰিছে? হেল্ল', এক্সকিউজ মি, কাক বিচাৰিছে? কোন হয় আপুনি? ঘৰলৈ আহিছোঁ যেতিয়া সকলোকে লগ পাবই লাগিব। কিন্তু আপুনি কোন? মোৰ কেলকুলেশ্যনত যে আপোনাক ধৰিব পৰা নাই। মই কোন হয় সেইটো সোধাৰ আগতে তুমি কোৱা, তুমি কোন হয়, কাক বিচাৰিছা? আইতা, আইতা কোন? আইতা, মাৰ কথা কৈছা? আই ডোণ্ট ন' মোৰ আইতা আপোনাৰ কি হ'ব। আইতা মানে মই অপৰাজিতা বৰঠাকুৰৰ কথা কৈছোঁ। অ' মামি, মামি আছে ৰুমত। কিন্তু তুমি মোক ক'বানে তুমি কোন হয়? হেল্ল' মিষ্টাৰ, তুমি মোক ক'বানে তুমি কোন হয় নে মই ঘৰৰ কাম কৰা মানুহ মাতোঁ? মই এইখন ঘৰৰে ল'ৰা। এইজন মোৰ ককা, এইজন মোৰ দেউতা, বৰ্ণিল, বৰ্ণিল বৰঠাকুৰ। বৰ্ণিল মানে বৈদেহীৰ ল'ৰা? ইয়েছ, ছান অফ বৈদেহী বৰঠাকুৰ। ন' নেভাৰ, ইটছ নট পচিবল। বৈদেহীৰ ল'ৰা আমাৰ ঘৰলৈ এনেকৈ? অসম্ভৱ। কিয় হ'ব নোৱাৰে? মানে ইমান বছৰৰ মূৰত এনেকৈ বৈদেহীৰ ল'ৰা আমাৰ ঘৰলৈ অহাটো মই বিশ্বাস নকৰোঁ। সেইবোৰ বহুত কথা,
কিন্তু আপুনি কোন? মই পারমিতা, জ্যাকির ওয়াইফ। জ্যাকি মানে? তোমার দেউতার পেহিয়াকর পুতেক। ও ও, আই সি। তার মানে তুমি পেহি আইতার বোয়ারী? মানে মোর বউ? নহয় নহয়, তুমি মোক খুড়িয়ে হবা। খুড়ি বোলা না, মোক আইতার রুমটা দেখাই দিবা। খুড়ি বোলা না, বোলা। কিন্তু মামির তালে যাওয়ার আগে তুমি পেহি আইতাক লগ করব লাগিব। নহয়, মই আগতে আইতাক চাব বিচাৰো। আইতার রুমটা দেখাই দিয়া। বোলা, হ্যাঁ এক মিনিট, মোক আইতার রুমটা দেখাই তুমি গুছি আইবা। হ্যাঁ, মই আইতাক অকলে লগ পাব বিচাৰো, মই চাব বিচাৰো আইতাই মোক চিনি পায় নে নাপায়। নাপায়, আইতাই তোমালোকক চিনি নাপায়। মামিয়ে সবকে পাহৰিছে। মামির যে একটা লড়া আছিল, এজন নাতি আছিল, এজনী বুয়ারি আছিল, মামির একো মনত নাই। মামির কারণে নিজের মানুষ অকল আমি। বারো চাম নহয় আইতাই মোক চিনি পায় নে নাপায়। বোলা বোলা না খুড়ি, বোলা। মই কোৱাচোন, মই কোন? ৰাজ, মোক বাৰু চিনি পাইছানে? মই পাপা নহয় আইতা, মই বর্ণিল। বর্ণিল, মোর বর্ণিল, মোর বর্ণিল, মোর বর্ণিল। কি হল আইতা, তুমি মোক চিনি পোৱা নাই? পাইছো পাইছো, শুনতো মোর। তই আহিলি, শুন, তই তই সঁচাকে আহিলি। মই তোৰ বাবে কিমান বাট চাই আছো। মই জানো আইতা, তুমি যে মোৰ কাৰণে বাট চাই থাকিবা। কিন্তু তই তই ইমান দিন ক'ত আছিলি? তোৰ আইতাৰ কিমান দিন অপেক্ষা কৰালি? কিয় কিয় ইমান দিন অহা নাছিলি তই? এতিয়া আহিলো নহয় আইতা, আহিলি। তই তই মোৰ কাষলৈ ঘূৰি আহিলি। এতিয়া এতিয়া মোক আৰু একো নালাগে। তোক পালি যেতিয়া মোক আৰু একো নালাগে, মোক আৰু একো নালাগে। মোৰ কিন্তু তোমাক লগ পাবলৈ বৰ মন গৈছিল আইতা। তুমি বৌক লগ কৰিবলৈ দিলা কিয় কোৱাচোন? নীতি মই কি কৰিম, সি মামীক লগ কৰো কৈ আছে। মোক মাতি নিদিলা কিয়? বা ঘৰত কোনো নাই বুলি কৈ পঠিয়াই দিব লাগিছিল। আরে মই তো কৈছিলোঁ আপোনাক লগ কৰা কথা, সিহে মামীক লগ কৰো কৈ মোৰ মূৰটো চুবাই পেলালে। সি কলে আৰু তুমি তাক লগ কৰিবলৈ দিলা,
মানে ব নাই বুলি নকলা কিয়? ও মা, মই কলোৱে জানিবা মামি ঘৰত নাই, সি ভিতৰলৈ আহিলে মামিক লগ নাপালেহেঁতেন। তুমি ক'ব লাগিছিল যে বৰ্তমান ঘৰত কোনো নাই আৰু তাৰ লগত অকলে অকলে কথা পাতিব নোৱাৰো বুলি ক'ব ধৰিব লাগিছিল। এইবোৰ ফাঁকি ফুকা মই দি থাকিব নোৱাৰো দেই মা, আৰু মই কলোৱে জানিবা মই ঘৰত অকলে আছো, তুমি যোৱা গৈ যোৱা, সি ভিতৰলৈ সোমাই অহাহেঁতেন, এইখনতো তাৰ নিজৰ ঘৰ। কি কি ক'লা? এইখন তাৰ নিজৰ ঘৰ? অত বছৰৰ পাছত ওলাবহি, তাক গোটেইখিনি চমজাই আমি ওলাই গুচি যাব লাগে। গুচি যায় কি কৰে, কৰি থাকিব। মুঠতে সি কৈছে সি অপৰাজিতা বৰঠাকুৰৰ নাতি ল'ৰা, গতিকে এইখন ঘৰ তাৰ নিজৰ। নহ'ব, এইখন ঘৰত তাক থাকিবলৈ দিয়া নহ'ব। মই লগ পাব লাগিছিল, তাক ঘৰত সোমাবলৈকে নিদিলোঁ। যাওক তেনেহ'লে, ৰুমৰ পৰা উলিয়াই আনক গৈ, কথা ক'বলৈ আহিছে। ইমান সময়ে বৌয়ে বা তাক কি কথা শুনাইছে একো ঠিক নাই। মাই কিন্তু মোক তোমাৰ কথা সদায় কৈ থাকে। কি কয় মোৰ কথা? মই যেতিয়া বন্ধত ঘৰলৈ আহিছিলোঁ, মায়ে মোক কৈছিলে মোৰ এখন ঘৰ আছে, ঘৰত আইতা অকলে থাকে। কিন্তু এতিয়াহে গম পালোঁ তুমি অকলে নাথাকা নহয়। মই বৰ অকলে থাকোঁ, অকলে থাকোঁ। অনু, জেকি, মিতা এইখন ঘৰত থাকে যদিও মই বৰ অকলশৰীয়া, আৰু অকলে অকলে মই তোৰ কথাকে ভাবি থাকোঁ। মায়ে কিন্তু পেহী আইতাহঁত ইয়াত থকাৰ কথা কোনোদিনো কোৱা নাছিলে। তেওঁলোক ইয়াত থকাৰ কথা মাৰে নাজানে। তাই যি এইখন ঘৰৰ পৰা গ'ল, এদিনলৈ আৰু মোৰ খবৰ এটা নকৰিলে। মায়ে এইখন ঘৰৰ পৰা কিয় গুচি গ'ল আইতা? পাপা, ককা, ডাঙৰ আইতা সকলোৱে তোমাক এৰি যোৱাৰ পাছত মায়ে তোমাক অকলে এৰি গুচি যাব নালাগিছিল ন আইতা? মায়েতো ভুল কাম কৰিলে। ভুল মই কৰিছিলোঁ, সকলো দুখ মোৰ, মোৰ ভুলৰ বাবে ৰাজে মোক এৰি গুচি গ'ল, ককাৰেও এৰি গ'ল মোৰ দুখৰ বাবে। মই দুখী, মই অপৰাধী, আৰু সেইকাৰণে সকলোৱে মোক এৰি গুচি গ'ল। মই কিমানটা কৈছে নহয়, নাকান্দিবা আইতা, মই এতিয়া আহিলো নহয়, সব ভুল শুদ্ধ কৰি দিম। এটাৰ পাছত এটা বাধা আহি ওলাই, কিবা এটা কাম চিজিল কৰি আহোহে, আহে নহয় বিঘিনি কিছুমান। ক'ৰ পৰা আহে জানো, ইমান বছৰে ক'ত আছিল, মৰিবলৈও নেদেখে নহয়, আহিল মোৰ তেজখোপা খাবলৈ। মই বৰ্ণিল পেহী আইতা। এনেকে ভয় খাব লাগে নেকি, ক'ৰ পৰা ওলালিহি তই? মই মাৰ ওচৰৰ পৰা আহিলোঁ, ইমান দিন বাহিৰতে পঢ়ি আছিলোঁ, এতিয়া এম বি এ পৰীক্ষা দি মাৰ ওচৰলৈ গুচি আহিলোঁ, আৰু আজি আইতাক লগ কৰিব আহিলোঁ। আইতাৰে তোক চিনি পাইছেনে? পাইছেতো, মোক লগ পাই আইতাই কিমান কান্দিলে। কান্দিবতো, ইমান বছৰৰ মূৰত তই আহিছ, তোকতো ওলাই যা বুলি ক'ব নোৱাৰে। মোক আকৌ কিয় আইতাই ওলাই যা বুলি ক'ব? ক'ব ক'ব, তোৰ আৰু মাৰৰ কথা আইতাই শুনিবই নোখোজে। মই বৌক ইমান দিন কৈছোঁ, বোলো বৈদেহীজনী ক'ত আছে খবৰ এটা কৰা, বৌয়ে নামেই নুশুনে। কি ক'লে জান? কোনো দৰকাৰ নাই, তাইৰ নাম মোৰ আগত নুলিয়াবা, তাইক এখন ঘৰত মই সোমাবলৈ নিদিওঁ। আইতাই এনেকৈ কৈছে? কিয় নক'ব, তোৰ মাৰে বৌক যিখিনি অপমান কৰি ঘৰৰ পৰা ওলাই গৈছে, সেই অপমান কৰাৰ পাছত এইখন ঘৰত সোমাবলৈ দিব। ভাগ্য ভাল, সৰু বৌক মই আঁকোৱালি ল'লোঁ, মোৰ কম কষ্ট হোৱা নাছিল। সেইখন ঘৰৰ কাৰণে মই মোৰ নিজৰ মানুহজনকো হেৰুৱালোঁ। তাৰমানে পেহা ককা ঢুকাল ঘৰত অকলে থাকি থাকি, এদিন মানুহজন নোহোৱা হৈ থাকিল।
কি হল, কলৈ গল, আজিলৈকে রহস্য হৈ থাকি একো খবরে নাপালো। ও গড, সো স্যাড। তথাপি মই বৌক চোৱা চিতা কৰি আছো। মই দায়িত্ব নোলোৱা হলে অকলে অকলে থাকি ইমান দিন বৌ জীয়াই নাথাকিলহেঁতেন। তোমাক বহুত ধন্যবাদ মেৰী আইতা, তুমি যে আইতাক আঁকোৱালি ল'লা, নহ'লে কিজানি আইতাক মই দেখাই নাপালোহেঁতেন। বৰ্ণিল, আইতাৰ যদি আৰু বেছিদিন জীয়াই থকাটো বিচাৰ, তেনেহলে তই আৰু তোৰ মাৰ এইখন ঘৰলৈ নাহিবি দে। তোৰ মাৰ আহিলে এইখন ঘৰত আৰু অশান্তি হ'ব, আৰু অশান্তি হ'লে আইতাৰ আৰু বেছিদিন জীয়াই নাথাকিব। নাই নাই, মই আইতাৰ অশান্তি হ'ব দিব নোৱাৰো, কেতিয়াও নিদিব। নহয় অনু, সি বৰ ভাল ল'ৰা, সি আইতা আইতা বুলি মোক যেনেকুৱাখনে কৰিছে, মোৰ একেবাৰে অন্তৰ হাত পৰি গৈছে। ইমান দেৰি হ'ল, ল'ৰাটো বা কিয় আহি পোৱা নাই? আহিব নহয় বাইদেউ, সি সৰু ল'ৰা নহয় নহয়। কোনোদিন তালৈ গৈ নোপোৱা ল'ৰাটোৱে ঘৰটো বা চিনি পাইছেনে নাই, তাৰে মানুহখিনিক বা লগ পাইছেনে নাই? পাইছে বাইদেউ, মই বৰ্ণিলক ফোন কৰোঁতে সি তাৰ পৰা ওলাই আহিছোঁ বুলি কৈছে নহয়। যদি সি তেতিয়াই ঘৰৰ পৰা ওলাইছে, তেন্তে এতিয়ালৈ আহি কিয় পোৱা নাই? তাৰে পৰা ইয়ালৈ আহি পাবলৈতো খুব বেছি 3 ঘণ্টা সময়হে লাগে। ৰ'বচোন, গাড়ী চাৰি পাওঁতে চাগে দেৰি হৈছে। ফোনটো নট ৰিচেবল হ'ব লাগে। আশা বাইদেউ, গাড়ীত আহি থাকোঁতে চাগে কোনোবা জেগাত নেটৱৰ্ক পোৱা নাই, অলপ পাছত চেষ্টা কৰিলে পাব নহয়। আপুনি ইমান সৰু কথাটোত ইমান টেনশ্যন কিয় লৈ আছে মোক বুজা নাই। মই মাক যে সন্তান আহি পোৱাত দেৰি হ'লে বৰ চিন্তা লাগে অ'। আজি ইমান বছৰ দেখোন সি ঘৰৰ পৰা বাহিৰতে আছিল, তেতিয়াতো আপোনাৰ একো টেনশ্যন হোৱা নাছিল। কোনে কৈছে মোৰ টেনশ্যন নাছিল বুলি? সি বাহিৰত থাকোঁতে মোৰ কিমান চিন্তা লাগি থাকে, প্ৰতিটো মুহূৰ্ততে কিমান ভয় লাগি থাকে, সেয়া মইহে জানো। কিন্তু সি বাহিৰত পঢ়ি থকা আৰু আজি তালৈ যোৱা কথাটো সম্পূৰ্ণ বেলেগ দীপা। আজি ৰাতিপুৱা সি যোৱাৰে পৰা যেন মোৰ মনত কিবা এটা ভয়, কিবা এটা শংকাই খুন্দিয়াই আছে। কিয় বাইদেউ, সি আইতাকৰ ওচৰলৈহে গৈছে, তাত ইমান শংকা হ'বলগীয়া কি আছে? আইতাকে জানো তাক নিজৰ নাতি বুলি স্বীকাৰ কৰি লৈছে দীপা, তাক বা আইতাকে কেনে ব্যৱহাৰ কৰিছে? কি কৰিছে দেখিলা অনু? সি আহিল, মই কৈছিলো নহয় এদিন সি আহিবই। তাক কিয় ভিতৰলৈ সোমাবলৈ দিলা? কিয় সোমাবলৈ নিদিম অনু, সি মোৰ নাতি, সি মোৰ ৰাজৰ ল'ৰা। কোনোবাই আহি ৰাজৰ ল'ৰা বুলি কৈ দিলে আৰু তুমি নাতি বুলি আদৰি ল'লা? সি ৰাজৰ ল'ৰা হয়, তাক তুমি নেদেখিলা? তাৰ নাক, চকু, গাৰ গঠন হাইলাখ ৰাজৰ দৰে। সি প্ৰথমে সোমাই আহোঁতে মোৰ এনেকুৱা লাগিছিল যেন ৰাজহে মোৰ কাষলৈ ঘূৰি আহিছে। ঠিক আছে ঠিক আছে, মানি লৈছোঁ সি বাৰু ৰাজৰ ল'ৰা, সি কিন্তু বৈদেহীৰো ল'ৰা। যিজনীয়ে তোমাক অপমান কৰি ঘৰৰ পৰা ওলাই গুচি গৈছিল, মাকৰ তেজটো তাৰ গাত থাকিবই? নহয় অনু, সি বৰ ভাল ল'ৰা, সি আইতা আইতা বুলি মোক যেনেকুৱাখনে কৰিছে, মোৰ একেবাৰে অন্তৰ হাত পৰি গৈছে জানা। মোৰ আনন্দতে চকুপানী ওলাই গৈছিল।
আইতা আইতা বলে লেন চলাই দিলে আর তুমি তাই করা অপমানবিলাকৰ কথা পাহৰি গলা? এবুর সব তাই চাল, প্রথমে পুতেকক পঠিয়া দিছে মরম লগাবর কারণে, তারপর তাই আহিব, আকো অশান্তি সৃষ্টি হব। আইতার লগত আর কি কি কথা পাতিলা? আইতার লগত ঢের কথা পাতিল। আইতাও যে কি নহয়, এবার হাহে এবার কান্দে, হাকু এবার মুখ ধরি মরম করে। মোর কথা একো সোধা নাই। কইছিল তাই যে এবার এখন ঘর এরি গল, তারপিছত আর এবারও মোর খবর নললে, এনেকই কইছিলে। সেইখন ঘরলৈ ঘুরি যাব পৰা পরিবেশ তেওঁই রখা নাই। এবার মোক কুলক্ষণী বুলি উলিয়াই দিয়ার পাছত আইতার মেন্টালিটি তেনেকুৱা এতিয়া হৈ থকা নাই। আইতার মনত এতিয়া তোমার প্রতি ভাল ভাব আছে। আইতাই আজিও বিচাৰে আমি যেন সেইখন ঘরলৈ আকৌ ঘুরি যাও। কিন্তু মই আৰু সেইখন ঘরলৈ ঘুরি যোৱার কথা কেতিয়াও নাভাবো। কিয় মা, তোমার জানো পাপার মার প্রতি কোনো দায়িত্ব নাই? তুমি যে আইতা কেনেকৈ এৰি দিছা সেইটো জানো পাপার প্রতি অবহেলা করা হওয়া নাই? মরনি, তোমার দায়িত্ব আছে নে নাই সেইটো নাজানো, কিন্তু পাপার মার প্রতি মোর একটা দায়িত্ব আছে আর সেই দায়িত্ব মই পালন করিমে। নাই নাই নাই, মই এনে হবলে দিব নোৱাৰো। কৰিব, তুমি পাহৰি যাব পাৰা কিন্তু মই পাহৰি নাযাও। মোর সন্মুখত কোনোবা মানুহক কোনোবাই অপমান কৰি যাব আর মই সহ্য কৰি থাকিম। বর্ণিলো তো মোর পর নহয়, সি মোরও আপন তোমারও আপন। কিহর আপন হে, সি যদি ইমানেই আপন তেনেহলে অত বছরে আইতাক যদি জিয়াই আছে নে মরিলে নে খবরটা লওয়া নাছিল কিয়? তাই যেতিয়া তোমাক এৰি থৈ গুছি গৈছিল, মই যদি গোটেই ব্যবসায় পর্যন্ত সম্ভালি নললোহেঁতেন তোমার কি অবস্থা হলহেঁতেন? নিজৰ ঘৰ সংসাৰ সব এৰি থৈ অহা যদি আজি পৰ হৈ গলো আৰু অত বছৰৰ মূৰত ভমককে ওলোৱাটো আপোন হৈ গল। তোমাক মই পৰ বুলি কোৱা নাই অনু, কিন্তু ক'ব খুজিছোঁ। হ'ব, তুমি মোক একো ক'ব খুজিব নালাগে। অত দিনে তুমি বৈদেহীৰ চৰিত্ৰ বুজিয়েই নাপালা, এতিয়া ল'ৰা ডাঙৰ হৈছে, ক'তো চাগে একো কাম বন কৰিবলৈ নাই, সেইকাৰণে তোমাৰ ওচৰত পঠিয়াই দিছে আৰু কৈছে চাগে যা আইতাৰক ভালৰি লগাই কিছু অলপ সৰকাই ল। আমি যদি তোমাক এবাৰলৈকে পৰ বুলি ভাবো নহয় বৌ, তোমাৰ কিন্তু বহুত অসুবিধা হ'ব। জেকেটো গম পালে কৈয়ে দিব যা ব'লা, এতিয়াই এখন ঘৰ পাবলা। তেতিয়া কিন্তু তোমাক চাবলৈ বৈদেহী নাহে, কাৰণ তাই তোমাক আমাৰ দৰে নিজৰ বুলি নাভাবে। Lotus Matte Gel SPF 50 ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। स्मॉल म्यूचुअल फंड सही है। आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी मैनफोर्स कंडोम आरु इंडिका इजी हेयर कलर